মাই নিউজ এনে দৰ্শকসকলক পুনৰবাৰ মই ৰূপক বৈশ্যই স্বাগতম জনাইছোঁ আৰু আজি ঘোষিত হ'ল হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল আৰু এই মুহূৰ্তত আমি গুৱাহাটীৰ খবৰ দিব লৈছোঁ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত অসম জাতীয় বিদ্যালয়ৰ 100% ছাত্ৰ ছাত্ৰীয়ে উত্তীৰ্ণ হৈ বিদ্যালয়খনলৈ গৌৰৱ কঢ়িয়াই আনিলে মুঠ 127 গৰাকী পৰীক্ষাৰ্থীৰ ভিতৰত 111 গৰাকীয়ে প্ৰথম বিভাগ আৰু 16 গৰাকীয়ে দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈছে আনহাতে 37 গৰাকীয়ে ডিষ্টিংচন আৰু 39 গৰাকীয়ে ছাত্ৰ ছাত্ৰীয়ে ষ্টাৰ্ট মাৰ্ক লাভ কৰিবলৈ সক্ষম হৈছে আৰু ইয়াৰ উপৰি বিদ্যালয়খনৰ প্ৰধান শিক্ষক ঘনশ্যাম মেধিৰ কন্যা অনন্য মেধিয়ে দশম স্থান দখল কৰি খুনত খোগা চৰাইছে এতিয়া বিদ্যালয়খনৰ আৰু বিদ্যালয়খনৰ উৎসৱমুখৰ পৰিৱেশ সন্দৰ্ভত আমাৰ সাংবাদিক নাৰায়ণ শইকীয়াৰ এক প্ৰতিবেদন আমি আগবঢ়াইছোঁ হয় মই উপস্থিত আছোঁ অসম জাতীয় বিদ্যালয়ত গুৱাহাটীৰ নুনমাটিত আমি ইতিমধ্যে এই গুৱাহাটীৰ নুনমাটিৰ অসম জাতীয় বিদ্যালয়ৰ অনন্যা মেধিয়ে অসমৰ 10টা স্থানৰ ভিতৰত নৱম স্থান দখল কৰিবলৈ সক্ষম হৈছে আমাৰ লগত আছে অনন্যা মেধি আমি পোনে পোনে তেখেতৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম দিছিলোঁ এই দুটা বিষয় গণিত আৰু উচ্চ গণিত আৰু বাকী কেতিয়াবা কেনেকুৱা হয় যে বহুত অধ্যয়ন কৰাৰ পিছত হতাশ হোৱা যায় পঢ়িব ইচ্ছা নোযোৱা হয় সেই ক্ষেত্ৰত মোৰ মা দেউতাই মোক পৰামৰ্শ দিছিল যে যেতিয়া পঢ়াৰ ইচ্ছা নাযায় নপঢ়িবা কাৰণ অকল জোৰ কৰি পঢ়াটোৰ একো লাভ নহয় যিহেতু গতিকে সেই সময়ত মই মোৰ ভাল লগা কামবোৰ কৰিছিলোঁ আৰু বাকী কিন্তু মই 9-10 ঘণ্টা অধ্যয়ন কৰিছিলোঁ হয় মোৰ দেউতাই মোৰ ক্ষেত্ৰত দ্বৈত ভূমিকা গ্ৰহণ কৰিছে প্ৰথম বিদ্যালয়ত শিক্ষক আৰু শিক্ষক হিচাপে তেওঁ এইটো কাম কেতিয়াও কৰা নাই যে মই তেওঁৰ জীয়ৰীৰ কাৰণে মোক বিশেষ ধ্যান দিছে এনেকুৱা কেতিয়াও হোৱা নাছিল আন শিক্ষাৰ্থীসকল তেনেকুৱা ময়ো তেনেকুৱা আছিলোঁ আন শিক্ষাৰ্থীসকলক যিদৰে পাঠদান কৰিছিল মোকো তেনেদৰে একো বিশেষ নাছিল আৰু ঘৰত পিতৃ হিচাপে তেওঁ আন এটা ভূমিকা গ্ৰহণ কৰিছিল মোক তদাৰক কৰিছিল যিহেতু তেওঁ গণিতৰ শিক্ষক মোৰ উচ্চ গণিত আৰু গণিত তেওঁৱেই চাই দিছিলে নাই নাই মই ভবাও নাছিলোঁ যে মই স্থানপ্ৰাপ্ত হ'ম আৰু সেই বুলি মই পঢ়াও নাছিলোঁ আচলতে এনেকুৱা ধৰণৰ কথাটো যে স্থানপ্ৰাপ্ত হ'লেই যে বহুত চোকা তেনেকুৱা কোনো কথা নাই মই ক'ব খোজোঁ যে আজি যিসকলে স্থান পাবলৈ সক্ষম হোৱা নাই সেইসকলেও সঁচাকৈ চোকা হয় আৰু স্থান পোৱা নোপোৱাক লৈ বহুত কথা আহি পৰে গতিকে স্থান পাবলৈ মোৰ ইমান একো মানে সেইটো উদ্দেশ্য লৈ মই পঢ়া নাছিলোঁ কিন্তু এতিয়া মোৰ ভাল লাগিছে যে মই ইয়াতে স্থানত আছোঁ তোমাৰ কৃতিত্বৰ সফলতা তুমি কাক দিবা মোৰ কৃতিত্ব মোৰ সফলতাৰ কৃতিত্ব দিম মই মোৰ বিদ্যালয় তথা মোৰ পৰিয়ালক মোৰ বিদ্যালয়ে মোক ইমান উৎসাহ দিছে যে মই এইখিনি স্থানত মানে থাকিবলৈ সক্ষম হৈছোঁ আৰু মোৰ পিতৃ মাতৃয়েও মোক যথেষ্ট ছাপোৰ্ট কৰিছে আৰু তাৰ বাবে মোৰ পৰীক্ষাৰ মুহূৰ্তলৈকে মোৰ ভয় নাছিলে আৰু ভয় থাকিলে কি হয় যে পৰীক্ষা বেয়া হোৱা দেখা যায় মোৰ মা দেউতাই এইটো ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে হয় পৰীক্ষাৰ এমাহমান আগৰ পৰা মই একেবাৰে টোপনি খতি কৰা নাছিলোঁ কাৰণ স্বাস্থ্যও ভালে ৰাখিব লাগিব সেয়ে মই সদায় ৰাতিপুৱা 7টাত উঠিছিলোঁ আৰু মই দিনটো পঢ়িছিলোঁ মাজে মাজে বিৰতি লৈছিলোঁ সৰু সুৰা আৰু বিৰতি লৈ মই কিন্তু ৰাতি কিন্তু মই সোনকালে শুই গৈছিলোঁ কাৰণ দেৰিলৈকে থাকিলে স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে সেইবাবে মই একমাহ আগৰ পৰাই সোনকালে খোৱাৰ অভ্যাস কৰিছিলোঁ আৰু সোনকালে ৰাতিপুৱা উঠাৰ অভ্যাস কৰিছিলোঁ আজি আগতে আমি দেখোঁ যে প্ৰত্যেকখন স্কুলত বেয়া লাগিছে আচলতে মই খুব ইচ্ছা আছিল মোৰ এনেধৰণৰ এটা বাতাৱৰণ চোৱাৰ বিৰাট এটা আমেজ এটা থাকে যেতিয়া ল'ৰা ছোৱালী শিক্ষাৰ্থীসকলৰ কোলাহল আৰু শিক্ষাগুৰুসকলৰ চকুৰ যিটো আনন্দ সেয়া নিজ চকুৰে উপভোগ কৰাৰ এটা বেলেগেই আমেজ কিন্তু উপায় নাই যিহেতু কৰোণাৰ বাবে স্কুললৈ আহি এনেধৰণৰ উৎসৱমুখৰ পৰিৱেশ কৰাটো সুবিধাজনক নহয় গতিকে আমি উপায়হীন আমি মানিবই লাগিব আৰু শেষত ক'ম যে মিছ কৰিছোঁ বাট উপায় নাই আৰু আমি ইয়াৰ পাছতে আমি আমাৰ অনন্যাৰ পিতৃ ঘনশ্যাম মেধি ডাঙৰীয়া আমাৰ লগত আছে এই অসম জাতীয় বিদ্যালয়ৰ তেখেত অধ্যক্ষ আৰু তেখেতৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম হয় ভালেই লাগিছে তাইৰ ৰিজাল্টটোত বিদ্যালয়ৰ ৰিজাল্ট সামগ্ৰিক ৰিজাল্ট যি আমাৰ 100% উত্তীৰ্ণ যি ধাৰাবাহিকতা আৰু বহুখিনি ল'ৰা ছোৱালীয়ে ডিষ্টিংচন পাইছে গতিকে ৰিজাল্ট স্কুলৰ ৰিজাল্টটো পাই খুবেই ভাল লাগিছে আৰু তাৰ মাজতে
তাই স্কুলৰ সুনাম কঢ়িয়াই আনিছে, স্থান পায়, আৰু মোৰ নিজৰ ছোৱালী হোৱাৰ কাৰণে ভালেই লাগিছে। কিন্তু মূলতঃ স্কুলৰ কাৰণে ভাল লাগিছে যে আমাৰ স্কুলৰ যি পূৰ্বৰ গৌৰৱ সেইটো অক্ষুণ্ণ ৰাখিবলৈ সক্ষম হৈছে। আগতে আমি দেখোঁ যে স্কুলসমূহত এই এই আজিৰ এই বিশেষ দিনটোত উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হয়। আজি কিন্তু আপোনাৰ কৰোণা মহামাৰীৰ বাবে, লকডাউনৰ বাবে কিন্তু নিমাম পৰিস্থিতি হয়। হয়, কিবা নাই, এইটো ঠিকে আছে, এইটো খুব ভাল কথা। প্ৰথম কথা, আমাক আমাৰ এই বৰ্তমান যি দুৰ্যোগৰ সময় চৰকাৰী যি নীতি নিৰ্দেশনা দিছে সেইখিনি আমি সকলোৱে অতি অতি সাৱধানতাৰে মানি চলাটো দৰকাৰ। আমাৰ নিজৰ স্বাস্থ্যৰ কাৰণে, জীৱনৰ কাৰণে, ৰাইজৰ স্বাস্থ্যৰ কাৰণে, আনৰ স্বাস্থ্যৰ কাৰণে, নিজৰ স্বাস্থ্যৰ কাৰণে। গতিকে আমিও সেইকাৰণে কোনো শিক্ষাৰ্থীকে তেনেকৈ মতা নাই। আমি তেওঁলোকক আমি গ্ৰুপ খুলি পেলাই ৰিজাল্টবিলাক ঘৰে ঘৰে পঠাই দিছোঁ। গতিকে এইটো খুব জৰুৰী আৰু ইয়াৰ কাৰণে কোনো ধৰণৰ আক্ষেপ নাই, এইটো ঠিকে আছে, ভালেই পাইছোঁ। ভিত্তি হিচাপে আপুনি ভাবিছিলেনে যে তেখেতে নাই? কিন্তু মই তাই প্ৰথম অৱস্থাত মই কোনো ধৰণৰ প্ৰেছাৰ দিয়া নাই যে তাই পজিশ্যন পাবই লাগিব, হেৰি কৰিব লাগিব। মই কৈছিলোঁ তুমি কষ্ট কৰা আৰু ভাল পাৰ্চেণ্টেজ এটা পাবৰ কাৰণে চেষ্টা কৰা, তুমি 95+% পালেও খুব ভাল ৰিজাল্ট, এইটো খুব ভাল ৰিজাল্ট, গতিকে তেনেদৰে পঢ়া, কষ্ট কৰা। গতিকে তেনেকৈ তাইক মই এনকাৰেজ কৰিছিলোঁ। কিন্তু মই এটা কথা কৈছিলোঁ, টাৰ্গেট লৈ নপঢ়িবা যে মই পজিশ্যন পাবই লাগিব, নাপালে সাংঘাতিক হেৰি হ'ব, গতিকে সেইকাৰণে টাৰ্গেট লৈ নপঢ়িবা, গতিকে মই সেইটো কথাই কৈছিলোঁ। কিন্তু পৰীক্ষা দি উঠি তাই যেতিয়া পৰীক্ষা দি আছিল, প্ৰতিটো পৰীক্ষা দিয়াৰ পিছত মই সুধিছিলোঁ কেনেকুৱা হৈছে, আটাইখন পৰীক্ষাই তাই 100% তাইৰ মতে আৰু শুদ্ধকৈ কৰি আহিছিলে। তেতিয়া মই অকণমান আশা কৰিছিলোঁ যে হয়তো পজিশ্যন এটা তাই পাব পাৰে তেনেকৈ। ধন্যবাদ জনাইছোঁ আপোনাক। আমি তেখেতৰ মাতৃ আছে, আমি তেখেতৰ মাতৃৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। তেখেতৰ মাতৃৰ অনুভৱ কি, আমি তেখেতৰ মাতৃক আমি তেখেতৰ মাতৃৰ ওচৰলৈ যাব পাৰিম। হয়, কি ক'ব, আজি আপোনাৰ জীয়ৰী অনন্যাই ৰাজ্যৰ 10টা স্থানৰ ভিতৰতে নৱম স্থান দখল কৰিবলৈ সক্ষম হৈছে, কি ক'ব, কেনেকুৱা অনুভৱ? অনুভৱ খুব ভাল লাগিছে, ৰিজাল্টটো পাই মানে ভাল লাগিছে আৰু, মানে তাই যিটো আশা কৰিছিল সেই আশাটো পাইছে আৰু, কষ্ট কৰিছিল কষ্টৰ ফল পাইছে। আজি কিন্তু অন্য দিনৰ সেইটো পৰিৱেশ বেয়া, সেইকাৰণে দুখ লাগিছে। প্ৰত্যেক বছৰে ৰিজাল্টৰ সময়ত এটা খুব মানে স্কুলখনত এটা ফূৰ্তি এটা হয় আৰু, আজি সেই পৰিৱেশটো নাই, তাৰ কাৰণে বেয়া লাগিছে। অসমৰ 10টা স্থানৰ ভিতৰত আপোনাৰ অনন্য মিডিয়াৰ স্থান দখল কৰিব ভাবি আশা এটা আছিল আৰু, কিবা এটা ৰেংকত থাকিব বুলি আমি ভাবিছোঁ, তাই কিন্তু ভবা নাছিলে, আমাৰ ফালৰ পৰা আমি ভাবিছিলোঁ আৰু। ধন্যবাদ জনাইছোঁ আপোনাক।